হয় আগন্তুক স্বাধীনতা দিবসৰ লগত সংগতি ৰাখি ডিব্ৰুগড় বগীবিল দলঙৰ ওপৰেৰে হাতত ৰাষ্ট্ৰীয় পতাকা লৈ পাৰ হৈছে এদৰে এগৰাকী 75 বছৰীয়া আইতাই আমি তেখেতৰ লগত কথা পাতিবলৈ পোনে পোনে চেষ্টা কৰিম কাৰণ এইটো বয়সত তেখেতে এইদৰে এতিয়া নিজৰ ৰাষ্ট্ৰীয় পতাকা লৈ তেখেতে যিহেতু নিজৰ ফালে এইদৰে কাৰ্যসূচী লৈছে কি কওঁ আজি আপুনি এই বয়সতো হাতত ৰাষ্ট্ৰীয় পতাকা লৈ এইদৰে এতিয়া বগীবিল দলঙৰ ওপৰেৰে আপুনি পাৰ হৈছে যিটো সাধাৰণতে উঠি অহা যুৱ প্ৰজন্ম বৰ্তমান সময়ত কৰিবলৈ হয়তো কঠিন হ'ব সেইটো উদ্দেশ্যে মই মানে মোৰ পাছত খিনি এইটো উৎসাহ যোগাবৰ কাৰণে মই এইটো পদক্ষেপ হাতত লৈছোঁ যাতে অহা 15 আগষ্টত মই এই বস্তুটো এই কামটো কৰি পেলাই মোৰ পাছৰ চামখিনি যাতে মোকে দেখি পেলাই উৎসাহিত হওক এনেদৰে আচলতে স্বাস্থ্য ভালে ৰাখিব পাৰি আপুনি এইটো বয়সতো যিহেতু এইদৰে এতিয়া বগীবিল দলঙৰ ওপৰে খোজকাঢ়ি পাৰ হৈছে যিটো কৰাটো সাধাৰণতে যথেষ্ট কঠিন বুলি কোৱা হয় হয় সেইটো মই কৰি থাকোঁ মোৰ এটা হেঁপাহ আছে আগৰ পৰা এটা মোৰ সৰুৰ পৰা এটা হেঁপাহ আছিলে কাৰণ যিহেতু মই ক্লাছ ফাইভত থাকোঁতে মই বিনোৱাভাৱে আশ্চৰ্য বিনোৱাভাৱে লগত মই খোজকাঢ়ি তেখেতৰ কামগুৰিৰ পৰা আমাৰ স্কুললৈ আনিছিলোঁ তেতিয়া মই ফাইভত সেই মনত আশাটো পুহি ৰাখিছিলোঁ মই তাৰপাছত যেতিয়া মই এতিয়া আজৰি হ'লোঁ মোৰ স্বামীও ঢুকালে আজি এতিয়া 34 বছৰ হ'ল ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰি মই এতিয়া ইউনিভাৰ্চিটিত থকাৰ সূত্ৰতে মই বগীবিল দলং খোজকাঢ়িবলৈ সক্ষম হ'লোঁ কাৰণ মই ৰাতিপুৱা মই পুৰা এঘণ্টা খোজকাঢ়োঁ সেই খোজকঢ়া হেৰিটো মই মানে তেখেতক স্মৰণ কৰিয়ে বিনোৱা ভাষাজীক মই স্মৰণ কৰিয়েই আজি মই এই বাৰ্তাটো পঠিয়াবলৈ বিচাৰিছোঁ যে মানুহে খোজকাঢ়িব লাগে এনেই শুই বহি থাকে নাই মানুহ ৰিটায়াৰ কৰি পেলাই মানুহবোৰ অগমান্য হৈ যায় সেই মানুহখিনিকো এটা বাৰ্তা দিছোঁ যাতে বহি নাথাকিব কাৰণ এটা সুস্থ স্বাস্থ্য হ'বলৈ হ'লে মানুহে কাম কৰিব লাগিব খোজকাঢ়িব লাগিব ব্যায়াম কৰিব লাগিব এনেইতো অকমান্য হৈ যায় দিনটো চাকৰিলে গুচি যায় বহিয়ে থাকে এতিয়া বয়সৰ অৱস্থাটো একো নাই সেইকাৰণে মানে আৰু মই সৰু ল'ৰা ছোৱালীবোৰক বিশেষকৈ দেই তেওঁলোকৰ যাতে মোক দেখি বোলে আইতাগৰাকী এনেকৈ খোজকাঢ়িছিলে আমিও পাৰিম নেকি আমিও কৰোঁচোন এনেকুৱা সেই উদ্দেশ্যে মই আজি পদক্ষেপ ল'লোঁ হয় যিহেতু তেখেতে এটা উদ্দেশ্য লৈ এইদৰে তেখেতে যিহেতু বগীবিল দলঙৰ ওপৰে আজি খোজকাঢ়ি পাৰ হৈছে আৰু তেখেতে ইতিমধ্যে কৈছে যে উঠি অহা প্ৰজন্মই যাতে এই কথাটো এইটো আৰ্হি হিচাপে লয় আৰু বৰ্তমান সময়ত আমি দেখিছোঁ যে মধুমেহজাতীয় ৰোগ যথেষ্ট বৃদ্ধি হৈছে হৃদৰোগ যথেষ্ট বৃদ্ধি হৈছে তাৰ প্ৰভাৱ যথেষ্ট পৰা আমি দেখিছোঁ সমাজত গতিকে এনেবোৰ ৰোগৰ পৰা হাত সাৰিবলৈ হ'লে আচলতে নিয়মিতভাৱে যদি খোজকঢ়া যায় যথেষ্ট এটা সুফল পোৱা যায় আমি দেখিছোঁ যে বৰ্তমান সময়ত চুগাৰ পেচেণ্ট বহুত বাঢ়িছে মধুমেহ যথেষ্ট লোকৰ হোৱা দেখা পোৱা যায় এইবিলাকৰ পৰা হাত সাৰিবলৈ আচলতে চুগাৰ নথকা মানুহ নাই প্ৰত্যেকৰ ঘৰতে আছে কিছুমানে কয় কিছুমানে নকয় কিন্তু কথাটো একেটাই গতিকে খোজকাঢ়ি থাকিলে এইবোৰ পৰা যথেষ্ট হাত সাৰি থাকিব সকাহ পাব খোজকাঢ়িব লাগিব ৰাতিপুৱা ব্যায়াম কৰিব লাগিব কৰিবই লাগিব যোগাটো কৰাটো বহুত জৰুৰী লাগে যিমান দেৰিয়ে নাখাওক কিন্তু কৰিব লাগিব আপুনি নিয়মিতভাৱে কিমান দিনৰ পৰা খোজকাঢ়ি আহিছে মই নিয়মিতভাৱে মানে মই হ'ল খোজকঢ়া মোৰ এবছৰ পূৰা হ'ল দেই মই ইউনিভাৰ্চিটিলৈ ল'ৰাৰ লগত আহি তেতিয়াৰ পৰাই মই ইউনিভাৰ্চিটি কেম্পাছ সদায় খোজকাঢ়োঁ মই আৰু মই ব্যায়াম উগালে যাওঁ ইউনিভাৰ্চিটি দুটা হাউচত সেইটো কৰোঁ খোজকাঢ়োঁ ঘৰৰ নিয়মিত মই গোটেই কাম বন কৰোঁ মোৰ কামৰ কোনো হেৰি নাই চব কাম মই কৰিব পাৰোঁ ৰন্ধা বঢ়া ৰোৱা তোলা সমস্ত মই পাৰোঁ কোনো ধৰণৰ আপোনাৰ স্বাস্থ্যজনিত সমস্যা নাই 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 মোৰ আজিলৈকে মোৰ কামনি এটাও নাই ভগৱানে কৰাত চব কৰোঁ মই হয় নিশ্চয় যিহেতু এইগৰাকী আইতাই তেখেতে যিহেতু বয়স এতিয়া বৰ্তমান দিবলৈ বিচাৰিছোঁ যে মানুহ কাম কৰিলে নমৰে হা কাম কৰিবই লাগিব সেইখিনি সৰুৰ পৰা জানিবই লাগিব প্ৰত্যেকটো পদক্ষেপ ল'বই লাগিব পাৰিম কেলৈ নোৱাৰিম নোৱাৰাটো কোনো কাৰণ নাই চব পাৰিব সেইখিনি কৰি যাব লাগিব তাৰ মাজত পঢ়া শুনা কৰিব লাগিব চব নিয়মৰে গ'লে ভৱিষ্যতে দিগদাৰ নহয় কাৰো হয় নিশ্চয় যথেষ্ট যিহেতু আত্মবিশ্বাস আছে আৰু সেই আত্মবিশ্বাসৰ বলতে এইদৰে এতিয়া বগীবিল দলঙৰ ওপৰে তেখেতে এতিয়া ইতিমধ্যে হাতত ৰাষ্ট্ৰীয় পতাকালৈ তেখেতে পাৰ হৈছে আৰু বগীবিল দলঙৰ মুঠ দৈৰ্ঘ্য হৈছে প্ৰায় 5 কিলোমিটাৰ তেখেতে প্ৰথমে ডিব্ৰুগড় দিশৰ পৰা আৰম্ভ কৰিছে ধেমাজি দিশে যাব আকৌ ধেমাজি দিশৰ পৰা ডিব্ৰুগড় দিশলৈ ঘূৰি আহিব আৰু ইতিমধ্যে কৈছে যে নিয়মিতভাৱে তেখেতে খোজকাঢ়ি আহিছে আৰু 75 বছৰ বয়সতো তেখেতৰ কোনো ধৰণৰ এটা স্বাস্থ্যজনিত সমস্যা নাই এটা মূৰ কমনিও নাই বুলি কৈছে গতিকে নিৰোগী হৈ থাকিবলৈ আচলতে কি ধৰণে খোজকঢ়াটো প্ৰয়োজনীয় বৰ্তমান সেইটো তেখেতে ইতিমধ্যে উঠি অহা প্ৰজন্মৰ বাবে এটা মেছেজ এটা বাৰ্তা তেওঁ প্ৰেৰণ কৰিছে আৰু এইদৰে স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি স্বাধীনতা দিৱসৰ প্ৰাকখনত এগৰাকী 75 বছৰীয়া বৃদ্ধা এগৰাকী 75 বছৰীয়া আইতাই এইদৰে এতিয়া বগীবিল দলঙৰ ওপৰে ৰাষ্ট্ৰীয় পতাকালৈ খোজকাঢ়ি এটা নিদৰ্শন দাঙি ধৰিছে।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।